Metric or Prosnog got Padilor Todon Toy Bahoto as a Sebartini Bihuak, Cidr Kajalal Tolop Kurise, Cidr Zerar Hon Mukin Hol Yare Dui Bihuak, Sebar Muko, Porikan, Neon Trok, or Neon Tokok Zera, Buiko, Porikan, Neon Trok, Zimli Kakoti, Hoikia, Hazir, Cidr Kajalot, Hazir, Hoy, Neon Trok, Nonjuri Korbao, Prosnog got Padil Prohongo, Duke Hodaposa, Mohanogreta, Porika Kendor, Tini, Daito Bahiku, Zera Kurise. তিনি গৰাকী হৈছে ভাৰুই দেৱী সেৰাওগী মুকবধিৰ বিদ্যালয়ত নিযুক্ত বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়ক জেৰা সিআইডিৰ জেৰাৰ সন্মুখীন জ্যোতিৰেখা বৰগোহাঁই ভাৰুই দেৱী সেৰাওগী বিদ্যালয়ৰ এজন শিক্ষককো জেৰা চলাইছে জেৰা কৰা শিক্ষকজনৰ নাম হৈছে আৰম্ভ কুমাৰ দাস বিদ্যালয়খনৰ কৰ্মচাৰী বিন্দেশ্বৰ টুমুককো সিআইডিয়ে জেৰা চলাইছে মানে বাতিল কৰিবলৈকে কালিটো এটা ধৰক সকলোৰে এটা হেৰি ডিসিশন হল আমি অধ্যক্ষ মহোদয় খুশি মহোদয় মানে গটিবিলাক চাই পেলাই যেহেতু অলপ হলেও যিটো সিমিলারিটি আছে এটা ঠিক আছে ঠিক আছে যেহেতু গৰিকে কোন কৰি আছে গুণ্ডু কাকিনি কাৰণে বাকি হেৰি আপোনালোকৰ ফালৰ পৰা কাৰবাক সাসপেক্ট কৰা হৈছে নেকি স্যার কাকু সাসপেক্ট কৰা হ'ল ঠিক আছে আমি এনকোয়ারি দিছো এনকোয়ারি কোনে কৰিছে নাই Seal carton. I am putting police security level. But inside seal packet will be packet. But packeting. I am not packet. I am not packet. Who is it? No. It is. I am not.